এন্ড ওয়েলকাম টু মাই আনাদাৰ ষ্টাডি ব্লগ লগতে আজি বাৰ্থডে ব্লগো অলপমান কৰিলোঁ। ৰাতিপুৱাই উঠিয়ে ভাবিলোঁ ভগৱানৰ আশীৰ্বাদ লোৱা যাওক আৰু মন্দিৰলৈ গ'লোঁ আমি লংকেশ্বৰ মন্দিৰ। তাৰে অলপমান দৃশ্য আপোনালোকক দেখুৱাম ব্লগৰ জৰিয়তে। আৰু ফাৰ্ষ্টতে ৰাতিপুৱাই উঠিলোঁ 6টা বজাত আৰু 1 ঘণ্টা পঢ়ি ল'লোঁ, কাৰণ বাৰ্থডেৰ দিনা মই ভাল মনোভাৱেৰে বা ভাল মই পঢ়া শুনাত কিবা এটা কৰিবলৈ, গতিকে মই ৰাতিপুৱাই 1 ঘণ্টা পঢ়ি ল'লোঁ। তাৰপিছতহে গা পা ধুই আমি পালোগৈ মন্দিৰ। শ্ৰী শ্ৰী লংকেশ্বৰ থান শিৱ মন্দিৰ 205টা ষ্টেপ আছে আৰু 205টা ষ্টেপ আছে আৰু শুনিছা নাই, আৰু 200টা আছে, লিখা আছে 205টা আছে বুলি। এইকেইটা আহিলোঁ আৰু যাব আছো, খাব লাগিছে নে? দুখন অলপ কম আছে। পাৰিছে নে? ব'লা কৰি থাকা।
লাড়ু আছে, বাবা হৈছোঁ আহি। এটা কিন্তু হেৰি, মানুহ কিন্তু কম ভাল লাগে, হয় নাই? মানুহ কম হ'লেই ভাল, ভিৰ নাথাকে ইমান। পাব হৈছোঁ মানুহ, চাকি ক'ত জ্বলাম আমি? ওপৰৰ মন্দিৰটো আৰু ইয়াতে জ্বলাব লাগিব। সোমবাৰে ভিৰ হয় মানে? একদম শান্তি। আমি ৰুমত জাষ্ট আহি পালোঁ, এতিয়া 11:15 হ'ল আৰু ৰাতিপুৱা 1 ঘণ্টা পঢ়িছিলোঁ মই। তাৰপিছত এতিয়া ভাবিছোঁ পঢ়িম, কাৰণ ৰাস্তাতে আহোঁতে মালিগাঁৱত পৰঠা খাই আহিলোঁ, গতিকে ভাত পানী নাখাওঁ আৰু। তাতে মানে পৰঠাখন বহুত শকত দিয়ে আৰু লগতে অমলেটো খালোঁ, সেইকাৰণে একদম পেট ভৰি গ'ল। ৰাতিহে একেবাৰে ভাত খাম। তাৰপিছত ভালে লাগিলে মন্দিৰ গৈ, কাৰণ আমাৰ এতিয়া পৰীক্ষাৰ সময় আহিছে আৰু লাহেকৈ, আৰু তাতে কষ্ট কৰাৰ লগতে ভগৱানৰ আশীৰ্বাদো লাগিব আমাক সকলোৱে। গতিকে আমিও আজি ধুনীয়াকৈ সেৱা কৰি আহিলোঁ, গণেশ মন্দিৰত সেৱা কৰিলোঁ, তাৰপিছত ওপৰত শিৱ মন্দিৰটোতো গ'লোঁ। ভাল লাগিলে, বহুত মানে বেছি মানুহ নহয়, বহুত বেছি ভিৰ নাই, সেইবাবে বিৰাট ভাল লাগিলে। আৰু হয়তো শিৱ মন্দিৰটোত হয়
সোমবারে, আজি ইমান বেছি নাই, অলপ চলপ আছিলে, হলেও বহুত বেছি নাই, বহুত মানে একদম খালি পরিবেশ, চাকি দিও ভাল লাগিলে। আৰু আজি মোৰ বাৰ্থডে, আপোনালোকে গম পাইছে, সকলোৱে আশীৰ্বাদ দিব, ভাল ভাল উইচ কৰিব, আপোনালোকৰ বাবেও মই মই সেৱা জনাইছোঁ ভগৱানক, যে সকলোৰে ভাল হওক। সকলোৱে চাকৰি বিচাৰে, যোনে কষ্ট কৰিছে তাক সেইবিলাক সকলোৱে যাতে সেই ফলটো পায়, আমি কষ্ট কৰি যাব লাগিব, তাৰ উপৰি ভগৱানৰ ওপৰত কি হয়। আৰু কিছুমানে সুধিছিলে বয়সৰ কথা, বয়সৰ কথা মই এইকাৰণে নোকোৱা নহয় যে মোৰ লাজ লাগে বা কিবা, সকলোৰে এদিন বয়স হ'বই, আমি সৰুৰ পৰা ডাঙৰ হৈ যাম, একো সেইটো ডাঙৰ কথা নহয়। কিন্তু মই এনচাৰ এতিয়া এইকাৰণে দিয়া নাই কি, মানে মই লাহে লাহে আপোনালোকক নিজৰ বিষয়ে জনাই আছোঁ, একেবাৰে কৈ দিয়া নাই। আৰু মই পিছতো ভাবিছোঁ যে ধুনীয়াকৈ অলপমান ফেমিলিটো অলপমান ডাঙৰ হৈ লওক, ছাবস্ক্ৰাইবাৰ অলপ বাঢ়ি লওক, তেতিয়া মই লাহে ধীৰে সকলো কম, কি এনে ভিডিঅ'টো এটা বনাব লাগিব, আৰু সেইবাবে মই কোৱা নাই এতিয়া, একো বেলেগ একো কাৰণ নহয়। আৰু এতিয়া মই অলপমান ৰুমটো চিজিল কৰি তাৰপিছত পঢ়োঁ আপোনালোকক। আজি বাৰ্থডে'ৰ দিনা মই এইকেইদিন সদায় মোৰ দেৰি হৈ আছিলে উঠোঁতে, আজি ৰাতিপুৱা সোনকালে উঠিছোঁ। মই ভাবিছোঁ মানে বাৰ্থডে'ৰ দিনাৰ পৰাই মই ষ্টাৰ্ট কৰোঁ বেছিকৈ অলপ পঢ়া, মই যোনখিনি টাৰ্গেট লৈছিলোঁ এতিয়ালৈকে মই ফুলফিল কৰিব পৰা নাই, অলপমান বেছি আৱাৰ্ছ পঢ়াত দিবলৈ। আজিৰ পৰাই মই ভাবিছোঁ বেছি ঘণ্টা পঢ়াত দিম আৰু আপোনালোকক ভিডিঅ' শ্বেয়াৰ কৰি থাকিম। সেইকাৰণে মই দেৰি দেৰিকৈ ভিডিঅ' দি আছোঁ এইকেইদিন, কাৰণ নিজৰে যদি পঢ়া নহয় তেতিয়া আপোনালোকক আৰু কি মটিভেশ্যন দিম। কিন্তু আজিৰ পৰা মই ট্ৰাই কৰিছোঁ যে বেছি ঘণ্টাকৈ পঢ়িম অলপমান। এতিয়া 11:15 হ'ল, অলপ কাম চাম কৰি মই 12টা বা সেইখিনিৰ পৰা 12টাৰ পৰা আকৌ ষ্টাৰ্ট দিম পঢ়া। বাৰ্থডে কাৰণে আজি কেক আনিছে আৰু এটা গিফ্ট পালো, সেইটো আৰু এতিয়া কেকটো কাটো আমি দুটাই। আৰু কেক নাকাটো বুলিয়ে ভাবিছিলোঁ, এতিয়া ছাৰপ্ৰাইজ দিলে আৰু ভালো লাগিল মনটো। মই খাব পাম নেকি? অকণমান মোৰ ইউটিউব ফেমিলিৰ কাৰণেও দিছোঁ, এয়া আপোনালোকৰ ইউটিউব ফেমিলিৰ কাৰণে, এইটো এইটো আৰু এইটো আপোনালোকৰ কাৰণে। কেনে, ভাল লাগিছেনে? ইয়াৰ আগৰ বছৰটোত মন্দিৰ যোৱা অলপমান কম হৈছিল, আমি মন্দিৰ বহুদিন যোৱাই নাছিলোঁ। আৰু এইবাৰ ফাৰ্ষ্ট আৰম্ভ কৰিলোঁ আমাৰ তিনিচুকীয়া টিলিঙা মন্দিৰৰ পৰা, আৰু সেই ব্লগটো আপোনালোকক দি মই এডিট কৰা হোৱাই নাই। আৰু টিলিঙা মন্দিৰৰ পৰা আৰম্ভ কৰি আকৌ আজিও গ'লোঁ। চাবচোন, ভগৱানৰ ওচৰত যেতিয়া যাওঁ আমি এটা পজিটিভ ভাইবছ মনলৈ আহে, পজিটিভ পজিটিভ লাগে। আৰু যেতিয়া মানুহ আৰু দুনুহ বহুত কম থাকে তেতিয়া সেৱা কৰি বিৰাট এটা ভাল লাগে মনটো, আৰু মনটো অলপমান পজিটিভ হৈ আহে। আপোনালোকেও যাব মন্দিৰৰ ওচৰ পাঁজৰত, যোনে যোনে ভগৱানক মানে সকলোৱে যাব, মনটো এটা পজিটিভ হৈ আহিব। আৰু সেই এনভাইৰমেণ্টটোৱে এটা বেলেগ এটা এনভাইৰমেণ্ট, সেই তাতে গ'লেহে মনত এটা শান্তি পোৱা যায়। গতিকে ভগৱানৰ আশীৰ্বাদো লাগিব আমাক, সকলো লাগিব, সকলো যোগ হৈহে আমি কিবা এটা জীৱনত ছাকচেছ পাব পাৰিম। সকলোৰে জীৱনত কিবাকিবি প্ৰব্লেম আহেই, সকলোৰে সমস্যা থাকে, সকলোৰে টাইম কিছুমানৰ দেৰি হৈ গৈছে, মোৰো বহুত দেৰি হৈ গৈছে, এইবাৰ মই ল'বই লাগিব কিবা এটা, নহ'লে ইমান দিন মোৰ পঢ়া জীৱনৰ একো ভেলুৱে নাথাকিব। আৰু মই যদি একো কৰিব নোৱাৰোঁ, মই ভাবোঁ একো লাভ নহ'ব, ইমান দিন
সকলোখিনি পলম হৈ গৈ আছে, গতিকে এইবাৰ কিবা এটা ল'ব লাগিব, তেতিয়াহে নিজৰ অনুভৱ হ'ব যে মই এই যুদ্ধত জিকিছোঁ। আৰু আজিৰ পৰা আজি বাৰ্থডে বুলি অলপমান বাৰু কমেই হ'ব, কাৰণ প্ৰথমতে ভাবিছিলোঁ ক'ৰবাত যাম ফুৰিবলৈ আজিৰ দিনটোত, কিন্তু তাৰপিছত ভাবিলোঁ ইমান বেছিকৈ এতিয়া টাইম লছ কৰাৰ প্ৰয়োজন নাই, গতিকে মই ক'লোঁগৈ ৰুমতে খাম, ৰুমতে দুটাই লোকেল মুৰ্গী কিবা আনি ভাত খাম ধুনীয়াকৈ। আৰু আজি সেইবাবে মন্দিৰো গ'লোঁ আৰু অলপমান টাইম লছ হ'লোঁ, হ'লেও ভাবিলোঁ নহ'ব, আজিৰ দিনটোৰ পৰা ষ্টাৰ্ট কৰিম বুলি ভাবিছোঁ বেছি দেৰি পঢ়াৰ, গতিকে মই ষ্টাৰ্ট কৰিবই লাগিব। মাংস বনালোঁ ৰাতি, দুয়োটাই ভাত খালোঁ, তাৰপিছত পাপৰো পুৰিলোঁ, আৰু আজি মোৰ 4 ঘণ্টা কমপ্লিট হ'ল। নেক্সট ব্লগত আকৌ লগ পাম, বাই বাই।